এইচ এছ উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীসকলৰ বাবে লৈ আহিছোঁ এই মুহূৰ্তৰ এটা ভাল খবৰ যে এইবাৰো এইচ এছত ল'ৰা আৰু ছোৱালী উভয়ে লাভ কৰিব স্কুটি কিন্তু কিমান মাৰ্কচৰ পৰা এইবাৰ স্কুটি প্ৰদান কৰিব অসম চৰকাৰে ইয়াৰ উপৰিও এইবাৰ এইচ এছত ফাৰ্ষ্ট ডিভিশ্যন ছেকেণ্ড ডিভিছন আৰু থাৰ্ড ডিভিশ্যন পোৱা ছাত্ৰ ছাত্ৰীসকলকে কিবা এৱাৰ্ড প্ৰদান কৰা হ'বনে সবিশ জনাবলৈ চেষ্টা কৰিছোঁ কিন্তু ইয়াৰ আগতে যদি আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এতিয়াই ছাবস্ক্ৰাইব কৰক যাতে এনেধৰণৰ ইম্পৰ্টেণ্ট আপডেট অতি সহজে আৰু সঠিক সময়ে লাভ কৰিব পাৰে প্ৰথমতে আপোনালোকক জনাব বিচাৰোঁ যে এইবাৰৰ এইচ এছত মেধাৱী ছাত্ৰ আৰু ছাত্ৰী উভয়েই লাভ কৰিব স্কুটি আৰু এই কথা এইবাৰ বাজেটতো উল্লেখ আছিল যে ছাত্ৰ আৰু ছাত্ৰীক স্কুটি প্ৰদান কৰা হ'ব কিন্তু প্ৰশ্ন হৈছে যে কিমান মাৰ্কচৰ পৰা এইবাৰ ছাত্ৰ আৰু ছাত্ৰীসকলে স্কুটি লাভ কৰিব যিহেতু যোৱা বছৰ ছাত্ৰীসকলৰ বাবে কেৱল ছিক্সটি পাৰ্চেণ্টৰ প্ৰয়োজন হৈছিল যিসকল ছাত্ৰীয়ে কেৱল ছিক্সটি পাৰ্চেণ্ট অৰ্থাৎ ফাৰ্ষ্ট ডিভিশ্যনেৰে উত্তীৰ্ণ হৈছিল সেইসকল ছাত্ৰীক স্কুটি প্ৰদান কৰা হৈছিল আনহাতে ছাত্ৰসকলৰ বাবে লাগিছিল পয়সত্তৰ শতাংশ যিসকল ছাত্ৰই পয়সত্তৰ শতাংশ বা তাতকৈ বেছি পাৰ্চেণ্টেজ লাভ কৰিছিল তেওঁলোককো এশখনকৈ স্কুটি প্ৰদান কৰা হৈছিল কিন্তু এইবাৰৰ পৰা হয়তো এই নিয়মটো সলনি কৰা হ'ব যিহেতু যোৱা বছৰ স্কুটী বিতৰণীৰ সময়ত মন্ত্ৰী জয়ন্ত মল্লবৰুৱাই ঘোষণা কৰি কৈছিল যে এইবাৰৰ পৰা ছাত্ৰ আৰু ছাত্ৰীৰ একেই পাৰ্চেণ্ট স্কুটি প্ৰদান কৰা হ'ব আৰু এই পাৰ্চেণ্টেজটো হৈছে ছেভেণ্টি ফাইভ পাৰ্চেণ্ট যে এইবাৰ এইজ এছৰ ফলাফলত যিসকল ছাত্ৰ আৰু ছাত্ৰীয়ে পয়সত্তৰ শতাংশ বা তাতকৈ বেছি পাৰ্চেণ্টেজ লাভ কৰিব সেইসকলোকে স্কুটি দিয়া হ'ব বুলি তেওঁ উল্লেখ কৰিছিল তো খুব সম্ভৱতঃ এইবাৰৰ পৰা এই নিয়মটো আৰম্ভ হ'ব আৰু ছাত্ৰ আৰু ছাত্ৰীৰ বাবে এইবাৰ পয়সত্তৰ শতাংশ প্ৰয়োজন হ'ব স্কুটি লাভৰ বাবে

এতিয়া আপোনালোকক জনাব বিচাৰোঁ যে এইবাৰ এইচ এছত ছাত্ৰ আৰু ছাত্ৰী যিসকলে ফাৰ্ষ্ট ডিভিশ্যন ছেকেণ্ড ডিভিশ্যন বা থাৰ্ড ডিভিশ্যনত উত্তীৰ্ণ হৈছে তেওঁলোকক কিবা এৱাৰ্ড প্ৰদান কৰা হ'বনে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এটা বৃহৎ ঘোষণা কৰিছিল যে এইচ এছ উত্তীৰ্ণ হৈ ডিগ্ৰীত এডমিশ্যন ল'লেই বাৰ হাজাৰ পাঁচশ টকা দিয়া হ'ব ছাত্ৰীসকলক যিসকল ছাত্ৰীয়ে এইচ এছ উত্তীৰ্ণ হৈ ডিগ্ৰীত নামভৰ্তি কৰিব তেওঁলোকৰ একাউণ্টত বাৰ হাজাৰ পাঁচশ টকা প্ৰদান কৰা হ'ব আর এই কেবল বাবে ঘোষণা কৰা হৈছে ছাত্র বাবে এনে ধৰণৰ ঘোষণা কৰা হোৱা নাই কিন্তু যী সকল ছাত্রী এইচএএস পাশ করে ডিগ্রীত এডমিশন লবোকের অকাউন্টত বারো হাজার টকা প্ৰদান কৰিব করবো সরকারে